Namaskar, Huprovat, Apuni Saise, News 18 Assam Northeast, a good morning 18, Mojanta Madhav Goswami. Aje Hobo Bihur Bishop Hilekor Onustan, Purbe Sodhapril or Dean, Nidharan Korahusel. Kindu Aje Hobo Guinness Book of World Records. Horuhoja Stadiumot, Hondia, Sare Pans Bozar Pura Sare Soy Bozar Vitor of Onustan. Sodhapril or Horuhoja Duposti Takiba Prodhan Monti. Prodhan Monti Rupostit Roman Potra Prodhan Kuriba, Guinness Book of World Records Kotipoche. Horukhojai pura keibata prokalpa aru asoni mukoli koriba pradhanmantri nasoni aru dhulia prithok prithok koi duta koi hobo bishwabhilekhor anusthan pradhanmantri upasthiti dinao bihu pradarshan koriba bihua bihuoti sokole bihua bihuoti aru prokhikhok sokolor babe 25000 taka koi boromoni dibo sarkare iar purbe 10000 taka koi manoni agborhaisil sarkare budbare ek hongbad mel juge ei kotha ghoshona kore mukhyamantri dr himanta biswa sharma orthat ajei hobo Bihul, বিশ্ব অভিলেখ আজি বিশ্বজনীন স্বীকৃতি লাভ কৰিব অসমৰ বিহুৱে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডছত অন্তৰ্ভুক্ত হ'ব বিহুৰ নাম 11104 গৰাকী নাচনিয়ে আজি কপাব হৰু সজাই সুৰান্ত আখৰৰ আমি দৃশ্য দেখুৱাইছো এক দৃষ্টিনন্দন পৰিবেশ হৰু সজাইত বিৰাজ কৰিছে আৰু আজি 5:30 বজাৰ বাবে সকলোৱে মুহূৰ্তত উৎকণ্ঠাৰে অপেক্ষাৰে উদগ্ৰীব হৈ বাট চাইছে আজি বিনামূলীয়া কৈ সকলে প্রবেশ কৰিব পাৰিব আজি প্রবেশ পত্ৰৰ কোনো প্ৰয়োজন নাই এই কথা সংবাদ মেলযোগে ঘোষণা কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই 5:30 বজাৰ পৰা 6:30 বজাৰ ভিতৰত এই অনুষ্ঠান সম্পন্ন হ'ব পৃথকে পৃথকে দুটা হ'ব বিশ্ব অভিলেখৰ অনুষ্ঠান এফালে নাচনিয়ে নাচিব আৰু আনফালে আনটো অনুষ্ঠান 3000 ঢুলিয়াই ঢোল বাদনৰে গঢ়িব বিশ্ব অভিলেখ সেটো আমি 14 তারিখে করার কথা আছিল 14 তারিখে করিলে প্রমাণপত্রখন আমি 14 তারিখে না পাও 15 তারিখে পাম সেই কারণে কালি সন্ধিয়া 5:30 বজার পড়া 6:30 বজার ভিতৰত আমি গিনিস ওয়াল রেকর্ডৰ বাবে সকলোৱে নাচিব 14 তারিখেও নাচিব কিন্তু 14 তারিখে নাচাটো বেসিক্যালি বিশ্বৰ দৰবাৰত দেখুৱাবৰ কাৰণে হ'ব কিন্তু ওয়াল ৰেকৰ্ডৰ কামটো
আমি অহাকালিয়ে সমাপন করি। সেইকাৰণে মই গুৱাহাটীবাসী ৰাইজক অহাকালি 5:30 বজাৰ পৰা অলপ এক ঘণ্টা আগত আহিলে ভাল, অহাকালি মই বিহু চাবৰ কাৰণে বিনম্ৰতাৰে নিবেদন কৰিছো। পৰহি দিনাখন স্বাভাৱিকতে ট্ৰেফিকৰ সমস্যা থাকিব, বিভিন্ন থাকিব, সেইকাৰণে পৰহিও যিসকলে পাছ পাইছে, প্ৰৱেশ পত্ৰ কলাক্ষেত্ৰৰ পৰা লৈছে, তেওঁলোক আহিব। কিন্তু অহাকালি বিশেষ কোনো ছিকিউৰিটিৰ কথাও নাথাকে স্বাভাৱিকখিনিক বাদ দি। সেইকাৰণে মই গুৱাহাটীৰ ৰাইজক বিহু নৃত্য চাবৰ কাৰণে 5:30 বজাৰ পৰা 6:30 বজাৰ ভিতৰত আহ্বান জনাইছো। আৰু যোৱাকালি আমি ৰেকৰ্ডখন কৰিম, প্ৰধানমন্ত্ৰীৰ সন্মুখত ৰেকৰ্ডটো আমাৰ হাতত তুলি দিব। সো ৰেকৰ্ড উইল বি ডান অন 13th, ইট উইল বি চাৰ্টিফাইড অন 14th। সেইকাৰণে আৰু ইয়াতে দুটা ৰেকৰ্ড হ'ব, এটা আমি বিহু নৃত্য ৰেকৰ্ড কৰিম, এটা আমি ঢোলৰ ৰেকৰ্ড কৰিম, গতিকে দুটা ৰেকৰ্ড হ'ব। আৰু বিহুৰ বিশ্ব ৰেকৰ্ডৰ এই অনুষ্ঠানক লৈ এতিয়া উৎসাহ দুগুণে বৃদ্ধি পাইছে, কাৰণ দুটা দিনত অনুষ্ঠান ৰাইজে উপভোগ কৰিব পাৰিব আৰু আজিয়েই হ'ব বিশ্ব ৰেকৰ্ড। দুটাকে পৃথকে পৃথকে বিশ্ব অভিলেখ স্থাপনৰ বাবে সাজু হৈছে, সৰু সজাই ষ্টেডিয়াম এই মুহূৰ্তত সাজু হৈ উঠিছে। আমি এই মুহূৰ্তত সৰু সজাইলৈ যাম। উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকাৰ। হীৰক, সাজু হৈছে সৰু সজাই, আজিয়েই বিহুৱে বিশ্বজনীন স্বীকৃতি লাভ কৰিব। বিশ্বৰ বিহুৰ বিশ্বমুখী যাত্ৰা এই সৰু সজাই ষ্টেডিয়ামৰ পৰা, প্ৰস্তুতি কেনেকুৱা এইখিনি মুহূৰ্তত হীৰক? হয় যদেশক, প্ৰস্তুতি পূৰা সম্পূৰ্ণভাৱে প্ৰস্তুতি চলিছে আৰু ক'ব বিচাৰিম যে ইতিমধ্যে ৰাজ্য চৰকাৰে যিবোৰ কৰিবলগীয়া আছিলে সকলো ধৰণৰ ব্যৱস্থা ইতিমধ্যে গ্ৰহণ কৰিছে আৰু পুৱাৰ ভাগত যিহেতু কিছুসংখ্যক লোক ইয়াত আহি উপস্থিত হ'ব, যিহেতু বিয়লি 5:30 বজাৰ পৰা 6:30 বজাৰ ভিতৰত এই অনুষ্ঠান যিহেতু অনুষ্ঠিত হ'ব আৰু য'ত আজি অসমে বিশ্ব বিহুক বিশ্ব অভিলেখ সৃষ্টি কৰিবলৈ গৈ আছে, ইয়াতকৈ আটাইতকৈ ডাঙৰ ক্ষণ হ'ব নোৱাৰে। আৰু এই ডাঙৰ ক্ষণৰ সাক্ষী হ'বলৈ আচলতে প্ৰত্যেকজন অসমীয়াক বা প্ৰত্যেকজন গুৱাহাটী মহানগৰবাসী আৰু লগতে আন আন যি প্ৰান্তৰ লোকসকল আছে সেই লোকসকলক ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমন্ত্ৰণ জনাইছে। আৰু আজি তেওঁলোকে বিশ্ব আজি যিহেতু বিহুৱে বিশ্ব ৰেকৰ্ড সৃষ্টি কৰাৰ পিছতেই কালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত তেওঁলোকে পুনৰ সেই বিহু নৃত্য প্ৰদৰ্শন কৰিব, য'ত 11,104 গৰাকী বিহুৱা ঢুলীয়া আৰু নাচনীয়ে তেওঁ বিশ্ব অভিলেখ সৃষ্টি কৰিব। আজি তেওঁলোকৰ যি বিশ্ব অভিলেখটো আজি হ'ব, কিন্তু কালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সন্মুখত চাৰ্টিফিকেট যিখন আছে সেইখন তুলি দিয়া হ'ব। আৰু ইতিমধ্যে প্ৰস্তুতি পৰা সম্পূৰ্ণ চলিছে, যি সৰু সজাই ষ্টেডিয়াম আছে গুৱাহাটী সৰু সজাই ষ্টেডিয়াম, সেই সৰু সজাই ষ্টেডিয়ামৰ প্ৰস্তুতি চলাইছে যাতে কোনো ধৰণৰ ক্ৰুটি ৰৈ নাযায়, তাৰ প্ৰতি সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বিশেষকৈ ক'ব বিচাৰিম যে এই তিনিদিন ধৰি যিহেতু আখৰা চলিছে, দুইৰ পৰা তিনিদিন ধৰি আখৰা চলিছে, য'ত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল নাচনী আহিছে বা ঢুলীয়া আছে, সেই ঢুলীয়াসকলে তেওঁলোকৰ নিজৰ বিহু নৃত্য প্ৰদৰ্শন কৰিছে। আৰু লগতে ক'ব বিচাৰিম যে আজি যি অনুষ্ঠান অনুষ্ঠিত হ'ব, সেই অনুষ্ঠানত যিহেতু 5:30 বজাৰ পৰা 4:30 বজাৰ পৰা গেট খুলি দিয়া হ'ব আৰু গেটত সকলো ধৰণৰ নিৰাপত্তাৰ ব্যৱস্থা গঢ়ি তোলা হৈছে। আৰু অসমৰ বাবে আটাইতকৈ ডাঙৰ খবৰ যে বিহুৱে বিশ্ব ৰেকৰ্ড সৃষ্টি কৰিবলৈ গৈ আছে। ভাৰতৰ অন্যান্য যিবোৰ জনগোষ্ঠীয় নৃত্য হওক বা আন আন যিবোৰ নৃত্য আছে, সেই নৃত্য এতিয়ালৈকে কোনো ধৰণৰ এনেধৰণৰ অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হোৱা নাই। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কালি যিহেতু অসমত আহিব, অসমত কেৱল এয়াই নহয়, আন আন বহুতো অনুষ্ঠান আছে, সেই অনুষ্ঠানসমূহ উপভোগ কৰিব। মই সামগ্ৰিকভাৱে এই যি সৰু সজাই ষ্টেডিয়াম, সেই সৰু সজাই ষ্টেডিয়ামৰ দৃশ্য দেখাবলৈ চেষ্টা কৰিম, যিহেতু এই সৰু সজাই ষ্টেডিয়ামত সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰা হৈছে। আৰু যি এই অনুষ্ঠান, এই অনুষ্ঠানত নাম দিয়া হৈছে বিহু বিনন দিয়া নাম দিয়া হৈছে। আৰু আপোনালোকে যিখন মূল মঞ্চ দেখিছে, সেই মূল মঞ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতেই অসমৰ মুখ্যমন্ত্ৰী আৰু অন্যান্য ৰাজ্যৰ যিসকল ৰাজ্যপাল আছে, সেই ৰাজ্যপালসকলে তাত যিহেতু নিজৰ আসন গ্ৰহণ কৰিব। তাৰ পৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যিহেতু অভিবাদন গ্ৰহণ কৰাৰ লগতে মন্তব্য ৰাখিব, ঠিক একেদৰেই তাৰ সমান্তৰালকৈ আপুনি যি ৰাইট ছাইডে যি সুকাষে মূল সুকাষে যি দেখিব, তাৰ ওচৰত যি পেভিলিয়ন আছে, সেই পেভিলিয়নসমূহত মন্ত্ৰীসকল যিসকল আছে, মন্ত্ৰী বিধায়কসকল বহিব। লগতে এই ৰংঘৰ প্ৰতীকি অঁকা হৈছে, এই ৰংঘৰ সন্মুখতে আচলতে এই বিহু বুলি ক'লে ৰংঘৰ বুলি কোৱা হয়। আৰু ৰংঘৰ সন্মুখত আগতে পূৰ্বৰে পৰা যিহেতু বিহু নাচ প্ৰদৰ্শন কৰা দেখি থকা হৈছে বা পূৰ্বৰে পৰা চলি আছে, আৰু সেই অনুসৰি যিহেতু ইয়াত ৰংঘৰ ৰখা হৈছে, ৰংঘৰ প্ৰতীকি ৰখা হৈছে, আৰু প্ৰতীকীৰ সন্মুখত 11,104 গৰাকী নাচনীয়া ঢুলীয়াই নৃত্য প্ৰদৰ্শন কৰিব, যোৱা জৰিয়তে বিশ্ব অভিলেখ সৃষ্টি কৰিব। আৰু লগতে ক'ব বিচাৰিছে যে পাছৰ ব্যৱস্থা কৰা হৈছে, যি বিনামূলীয়া পাছ ইতিমধ্যে
যে শঙ্কৰদেৱ কলাক্ষেত্ৰ দি থকা হৈছিল কালি দিনটো লৈকে 10,000 যি পাছ সেই পাছ সম্পূৰ্ণৰূপে ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে আৰু ইতিমধ্যে পাছৰ কোনো ধৰণৰ ব্যৱস্থা কৰা নাই আৰু 10,000 লোকে একেলগে চাব পৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু নিৰাপত্তা ব্যৱস্থাটো অতি কটকটীয়াকৈ কৰা হৈছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে সকলো প্ৰস্তুতি সম্পূৰ্ণ অৱক্ষা মাজে কেইটামান মুহূৰ্তৰ পিছতেই 5:30 বজাৰ পৰা 6:30 বজাৰ আপুনি পাছৰ কথা উল্লেখ কৰিছে যিসকল লোকে পাছ সংগ্ৰহ কৰিলে বা বিনামূলীয়া প্ৰৱেশ পত্ৰ সংগ্ৰহ কৰিলে আজিৰ অনুষ্ঠানৰ বাবে প্ৰৱেশ পত্ৰৰ প্ৰয়োজন নাই কালি সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা ঘোষণা কৰিছে কিন্তু কাইলৈ অনুষ্ঠানৰ বাবে তেওঁলোকে যাব পাৰিব নে নাই সেই প্ৰৱেশ পত্ৰৰ কাম থাকিব নে নাই কাইলৈ কাইলৈ নিশ্চয়কৈ যিসকল আচলতে পাছৰ ব্যৱস্থা কৰা হৈছিল ইতিমধ্যে 10,000 পাছ মুকলি কৰা হৈছিল বিনামূলীয়া পাছ সেই 10,000 পাছৰ পাছ থকা যিসকল লোক আছে সেই লোকসকলে যাব পাৰিব অন্যান্য কোনো আন কোনো লোকক অহা যোৱা কৰিবলৈ দিয়া হোৱা নাই কিন্তু আজি যিসকল পাছ থকা লোকৰ লগতে নথকা লোকসকলেও এই যি বিশ্ব ৰেকৰ্ড সেই বিশ্ব ৰেকৰ্ড চাবলৈ পাৰিব আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে নিজে আমন্ত্ৰণ দিছে আৰু ক'ব বিচাৰিম যে ইতিমধ্যে পাছৰ পাছ শেষ হৈ গৈছে যিবোৰ 10,000 পাছ আছিলে পাছ শেষ হৈ গৈছে সৰুজা ষ্টেডিয়ামৰ যি এই এই যি বিশ্ব ৰেকৰ্ড কৰিবলৈ গৈ আছে দুদিনীয়াকৈ যি কাৰ্যসূচী সেই কাৰ্যসূচীত সকলো সহায় সহযোগিতা ইতিমধ্যে কামনা কৰিছে মুখ্যমন্ত্ৰী নিজেই এই কথা প্ৰকাশ কৰিছে আৰু ইয়াতকৈ আটাইতকৈ ডাঙৰ খবৰ যে বিহু বিশ্ব ৰেকৰ্ড কৰিবলৈ গৈ আছে প্ৰতিজন অসমীয়া আৱেগ যিহেতু অনুভূতি বিহুক বা বিশ্ব ৰেকৰ্ড কৰিবলৈ গৈ আছে তাতকৈ আটাইতকৈ ডাঙৰ খবৰ একো নাই আৰু যদি চাব যায় ৰাজ্য চৰকাৰখনে ইয়াৰ পূৰ্বে যিবোৰ চৰকাৰ আছিলে চৰকাৰে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল এয়া হৈছে প্ৰথমখন চৰকাৰ যিয়ে বিহু বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰাৰ এক চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে আৰু ইতিমধ্যে যে ক'ব বিচাৰিম যে যি সন্মুখৰ গেট আছে সেই গেটখনত কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে মূল এখনেই গেট আছে কিন্তু কেইবাখনো উপ গেট ৰখা হৈছে যাতে তেওঁলোকে প্ৰথমতে যিসকল লোক আহিব সেই লোকসকলক আচলতে সকলো ধৰণৰ চেকিং কৰা হ'ব চেকিং কৰাৰ পিছতেই ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হ'ব তাৰ 4-5খন উপ গেট ৰাখিছে উপ গেটসমূহৰ জৰিয়তে দৰ্শকসকলে আহিব পাৰিব আহি এই বিহু নাচ চাব পাৰিব এইখিনিতে আকৌ ক'ব বিচাৰিম যে আজি সকলো লোকে আহিব পাৰিব কিন্তু কালি যিসকল পাছ আছে পাছ থকা লোকসকলে এই যি অনুষ্ঠান সেই অনুষ্ঠান উপভোগ কৰিব পাৰিব জয়ন্ত নিশ্চয় কিছু দুমজাত পৰিছে পাছ সংগ্ৰহ কৰা লোকসকলে কেনেদৰে তেওঁলোকে অনুষ্ঠান উপভোগ কৰিব পাৰিব আপুনি হীৰক জনালে আমাক কিন্তু এইখিনি মুহূৰ্তত আপুনি গেটৰ কথা কৈছে প্ৰৱেশ দুৱাৰৰ কথা কৈছে সেয়া আপুনি আমাক জনালে কিন্তু বাহনসমূহ ক'ত ৰখা হ'ব পাৰ্কিঙৰ ব্যৱস্থা যান বাহন চলাচলৰ কেনেকুৱা ধৰণৰ নিৰ্দেশনা সেই তথ্য লাভ কৰিছে নেকি হীৰক এই মুহূৰ্তত আপুনি হয় জানে চাওক আজি ষ্টেডিয়ামসমূহ প্ৰৱেশদ্বাৰৰ যিখন মূল গেট আছে মূল গেটৰ পৰা কোনো ধৰণৰ বাহন অহা যোৱা কৰিব দিয়া নাই ইয়াত কোনো ভিতৰত পাৰ্কিঙৰ ব্যৱস্থা কৰা হোৱা নাই কিন্তু যিসমূহ VVIP লোক থাকিব সেই লোকসকলৰ বাবে এই পাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে আৰু ইতিমধ্যে যান বাহন আৰক্ষীয়ে কেইবাটাও নীতি নিৰ্দেশনা জাৰি কৰিছে যিহেতু সংবাদমেল যোগেও এই কথা প্ৰকাশ কৰিছে কিছুদিন পূৰ্বে আৰু তেওঁলোকে যি আপোনাৰ যি ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ৰাষ্ট্ৰীয় ঘাইপথতে যোনদিনাখন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আহিব কালি অৰ্থাৎ কালি গধুৰ বাহনসমূহ অহা যোৱা কৰা ইতিমধ্যে নিষেধ কৰা হৈছে সময় বান্ধি দিয়া হৈছে ইয়াত যিহেতু যিসকল লোকে বিহু উপভোগ কৰিব আহিব তেওঁলোকে গেটৰ বাহিৰত আজিৰ অনুষ্ঠানৰ বাবে কিবা নিৰ্দেশনা আছে নেকি আজিৰ অনুষ্ঠানৰ বাবে কিবা নিৰ্দেশনা হয় আজি অনুষ্ঠানৰ বাবে এই মুহূৰ্তলৈকে হয়তো কোনো ধৰণৰ নিৰ্দেশনা দিয়া নাই কিন্তু আজি অনুষ্ঠানো যি অনুষ্ঠান যিটো অনুষ্ঠান হ'ব সেই অনুষ্ঠান চাবলৈ অহা লোকসকলেও মূল গেটৰ বাহিৰতে বাহনসমূহ থ'ব লাগিব ভিতৰত প্ৰৱেশ কৰিবলৈ কোনো ধৰণৰ বাহন দিয়া হোৱা নাই কেৱল VVIP বাহনসমূহে বা VIP বাহনসমূহে অহা যোৱা কৰিব দিয়া হৈছে যিসকলে আচলতে আজিও যিসকলে এই অনুষ্ঠান উপভোগ কৰিব আহিব তেওঁলোকে বাহিৰতে বাহন থ'ব লাগিব যিহেতু গেটৰ ওচৰ পাজৰে কোনো ধৰণৰ বাহন থ'ব দিয়া হোৱা নাই কিন্তু নিৰ্দিষ্ট যিহেতু পাৰ্কিং জ'ন ৰখা হৈছে সেই পাৰ্কিং জ'নতে বাহনসমূহ ৰাখিব লাগিব ৰাখি তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিব লাগিব যিহেতু ভিতৰত প্ৰৱেশ কৰিবলৈ 2.5-4 মিটাৰ দূৰত্বত আছে সেই স্থানৰ কোনো যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰাপত্তাৰক্ষীৰ কথা আছে সেইবাবে আজিৰে পৰা কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে কোনো সংবাদ মাধ্যমৰ বাহনকো ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই মুঠৰ ওপৰত কটকটীয়া নিৰাপত্তা ব্যৱস্থা অপেক্ষা মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই বিহুৱে বিশ্ব ৰেকৰ্ড কৰিবলৈ গৈ আছে ইয়াতকৈ আটাইতকৈ ডাঙৰ গৌৰৱৰ কথা একো নাই আৰু যাৰ জৰিয়তে সকলোকে ইতিমধ্যে আমন্ত্ৰণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব ধন্যবাদ হীৰক ধন্যবাদ জনাম এই মুহূৰ্তত পৰৱৰ্তী সময়ত প্ৰস্তুতি সন্দৰ্ভত আৰু অধিক বুজ ল'ম আপোনাৰ জৰিয়তে হীৰকে এই মুহূৰ্তত দেখুৱালে সৰুসজা ষ্টেডিয়ামৰ প্ৰস্তুতিৰ পৰিৱেশ আৰু দৃষ্টিনন্দন পৰিৱেশ উপভোগ কৰিবৰ বাবে এই মুহূৰ্তত উদগ্ৰীৱ হৈ আছে সকলো আমি দেখুৱাইছিলোঁ কেনেদৰে শংকৰদেৱ কলাক্ষেত্ৰত শিৱসাগৰ যোৰহাট ইত্যাদি বিভিন্ন প্ৰান্তৰ পৰা আহিছিল লোকসকল বিনামূলীয়া প্ৰৱেশ পত্ৰ সংগ্ৰহ কৰিবলৈ
বিহুক লৈ উৎসাহ এবাৰ দুগুণে বৃদ্ধি পাইছে ৰাজ্যবাসীৰ কাৰণ অসমৰ বাপুতি খাহন অসমীয়াৰ সুন্দৰ চেনেকি ৰঙালী বিহুৱে বিশ্ব অভিলেখ গঢ়িবলৈ গৈ আছে গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডৰ সন্মুখত কৰ্তৃপক্ষৰ সন্মুখত আজি বিহু প্ৰদৰ্শন কৰিব 11,104 গৰাকী বিহুৱা বিহুৱতীয়ে আৰু তাৰ বাবে প্ৰস্তুতি এই মুহূৰ্তত তুংগত সৰু সজাই ষ্টেডিয়ামত আজিয়েই অসমৰ বিহুৱে লাভ কৰিব বিশ্বজনীন স্বীকৃতি ইতিমধ্যে আমি উল্লেখ কৰিছো যে বিহুৰ বিশ্বাভিলেখৰ অনুষ্ঠানৰ দিন এদিন আগুৱাই দিয়াৰ পাছতে এতিয়া দুমোজাত পৰিছে 14 এপ্ৰিলৰ বাবে প্ৰৱেশ পত্ৰ সংগ্ৰহ কৰা লোকসকল আজি বিশ্বাভিলেখৰ অনুষ্ঠান উপভোগৰ বাবে প্ৰয়োজন নাই কোনো প্ৰৱেশ পত্ৰৰ অৰ্থাৎ কাইলৈ 14 এপ্ৰিলত সৰু সজাই লৈ অহা লোকসকলে লগত লৈ আহিব লাগিব প্ৰৱেশ পত্ৰ কলাক্ষেত্ৰত প্ৰৱেশ পত্ৰ সংগ্ৰহ কৰিছিল লোকসকলে আজিৰ অনুষ্ঠান উপভোগৰ বাবে গুৱাহাটীবাসীক আমন্ত্ৰণ জনাই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সকলোকে মই সমূহীয়াভাৱে নিমন্ত্ৰণ কৰিছোঁ কাৰণ অহাকালি প্ৰৱেশ পাছ নালাগে পৰহি যিসকল আহিব তেওঁলোকে অভিয়াছলি আজি কলাক্ষেত্ৰৰ পৰা যি সংগ্ৰহ কৰিছে বা আমিও নিমন্ত্ৰণ কৰিছোঁ নিমন্ত্ৰিত ব্যক্তিসকল অহা পৰহি স্বাভাৱিকভাৱে আহিব আৰু অহাকালিও সকলো আহিব পাৰিব বিহুতলীৰ 500 মিটাৰ ব্যাসাৰ্ধলৈ নিষিদ্ধ সুৰাপাই লোকৰ প্ৰৱেশ বিহু উদযাপন সমিতিসমূহক সকীয় নিদিলে মুখ্যমন্ত্ৰীয়ে 1 জেঠৰ পৰা বিহুৰ অনুষ্ঠানৰ বাবে নাপাব প্ৰশাসনৰ অনুমতি অহা বছৰ জিলাই জিলাই চৰকাৰে পাতিব 7 বিহু বিহু উদযাপন কমিটি গঠন কৰা হ'ব জিলাই জিলাই আৰু এই বিহু উদযাপন কমিটিৰ জৰিয়তে প্ৰতিখন জিলাতে 7 বিহুৰ আয়োজন কৰা হ'ব বুলি উল্লেখ কৰে সংবাদমেলত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কিন্তু বিহু নামটোৰ আমি অপব্যৱহাৰৰ পৰা আমি দূৰত থাকিব লাগে এপ্ৰিল মাহ শেষ হ'ল বিহু শেষ হ'ল বিহু কমিটিসমূহক মুখ্যমন্ত্ৰীৰ সকীয়নি সুৰাপান কৰি পেণ্ডেলৰ ভিতৰত সোমাব নোৱাৰিব কোনো ব্যক্তি পেণ্ডেলৰ 200 পৰা 500 মিটাৰৰ ভিতৰত মদ খাব নোৱাৰিব কোনো লোকে ৰঙালী বিহুলৈ মাজত মাথো এটা দিন বাকী থকা অৱস্থাত বিহু কমিটিসমূহক কঠোৰ সকীয়নি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কোনোবাই ঘৰত খাওক মোৰ ক'বলগীয়া একো কথা নাই কৰিব লাগে যে বিহু পেণ্ডেলৰ 200 মিটাৰ 500 মিটাৰৰ ভিতৰত না কোনোবাই মদ খাব পাৰে না কোনোবাই মদ খাই সোমাব পাৰে কলাক্ষেত্ৰত বুধবাৰে বিহু কমিটিসমূহক 1.5 লাখ টকাকৈ অৰ্থ সাহায্য বিতৰণ কৰি মুখ্যমন্ত্ৰীয়ে দিলে এই কঠোৰ নিৰ্দেশ বহাগ মাহতে সম্পন্ন কৰিব লাগিব বিহুৰ অনুষ্ঠান 1 জেঠৰ পৰা ৰাজ্যত পাতিব নোৱাৰিব কোনো বিহু অনুষ্ঠান ইতিমধ্যেই জেঠ মাহত বিহু পাতিবলৈ অনুমতি নিদিবলৈ জিলা উপায়ুক্তসমূহক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি কৰে কৰি থাকক জেঠতো সাংস্কৃতিক অনুষ্ঠান পাতক মাঘতো পাতক অসমত প্ৰতিদিনে সাংস্কৃতিক অনুষ্ঠান হয় কিন্তু বিহু নামটোৰ আমি অপব্যৱহাৰৰ পৰা আমি দূৰত থাকিব লাগে এপ্ৰিল মাহ শেষ হ'ল বিহু শেষ হ'ল লগতে বিহুৰ নামত চলি থকা চান্দা সংস্কৃতি বন্ধ কৰাৰ বাবেও মুখ্যমন্ত্ৰীয়ে আহ্বান জনাই বিহু কমিটিসমূহক বিগত 2টা বছৰত বিহু কমিটিক সাহায্য দিয়াৰ বাবে চান্দা সংস্কৃতি বন্ধ হোৱাৰ কথাও ক'লে মুখ্যমন্ত্ৰীয়ে 2114 বহাগ বিহুলৈ আমি এই বিহুৰ সাহায্য আমি আগবঢ়াইছো বহাগ বিহুক আমি কেতিয়াও মদ আৰু চান্দা সংস্কৃতিৰ লগত জড়িত কৰি দিব নালাগে এই ব্যৱস্থাটোৱে বিশ্বৰ দৰবাৰত আমাৰ জাতিটোক এক তুলুঙা জাতিলৈকে পৰিৱৰ্তন কৰে আনহাতে 7 বিহুৰ অস্তিত্ব ধৰি ৰখাৰ স্বাৰ্থত অহা বছৰৰ পৰা ৰাজ্য চৰকাৰৰ উদ্যোগত প্ৰত্যেক জিলাতেই 7 বিহু পতাৰ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে অহা বছৰৰ পৰা আমাৰ অসম চৰকাৰত আমি সিদ্ধান্ত লৈছো যে আমি চৰকাৰীভাৱে 7 বিহু আমি পতাৰ ব্যৱস্থা আৰম্ভ কৰিম কেমেৰাত প্ৰভাস সিঙৰ সহযোগত হীৰকজ্যোতি মালাকৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম গুড মৰ্ণিং 18ত সময় হ'ল এটা চমু বাণিজ্যিক বিৰতি কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড